नमस्कार स्टुडिओत मैं सौरभ ठाकुरिया एबार जुवक थाना नि प्रहार और धन दाबी करार अभियोग उठिसे विरुद्धे और धन आदाय निदिले जामीनविहीन धारा जेल पठुवार भाबुकी प्रदान करा बुली अभियोग उत्थापन होइसे विरुद्धे एटा गुरुत्वपूर्ण खबर पुनर दाग लागिसे नेकि पुनर विरुद्धे भयंकर अभियोग उत्थापन होइसे ओडालगुरी माजबाद आरक्षीर विरुद्धे ए विस्फोरक अभियोग बिकी बरा नाम युवक थाना नि प्रहार धन दबीर अभियोग उत्थापन ऊपर और धन आदाय निदिले जामीनविहीन धारा जेल पठुवार भाबुकी प्रदान करा बुली अभियोग उत्थापन करिसे परियाल बर्गय माजबाटर खुसुराबाड़ीर बिकी बरा नाम परियालर ए अभियोग लकअपत रेड तथा रड तथा पिस्तलेरे आरक्षीये प्रहार करार अभियोग उत्थापन होइछे आरु आरक्षीर प्रहारत आहत हुई तेजपुर चिकित्सा महाविद्यालय चिकित्सा ग्रहण एटा भुक्तभोगीर माजबाट थानार ओसी राजा इरशादे भुक्तभोगीर परियालक एक लाख टका दाबी करार अभियोग उत्थापन करिछे आर बिषयाजने बलपूर्वकभावे पंचाश हजार टका आदाय लोवार अभियोग उत्थापन करिछे परियालटोए ओसी राजा इरशाद सह कमल देउरी और विश्वजित चट्टोपाध्यायर विरुद्धेओ अभियोग उत्थापन परियालटोर ओडालगुरी आरक्षी अधीक्षक समग्र घटना सन्दर्भत लिखित अभियोग जानाइछे एतिया परियालबर्गय और घटना संघटित होइछे ओडालगुरी जिलार उरांगर माजबाटत और माजबाट आरक्षीर विरुद्धे एक विस्फोरक अभियोग उत्थापन होइछे और आमि हे दृश्यांश देखुवाइछो एगराकी होइछे युवक बिकी बरा और या बिकी बरार साधारण घरखन साधारण परियाल माजबाटर साधारण परियालर लरा बिकी बरा और तेर विरुद्धे एक अभियोग अभियोग उठाइछे विरुद्धे विरुद्धे थाना नि प्रहार धन दाबी करार अभियोग उत्थापन करिछे और अभियोग उत्थापित होइछे माजबाट आरक्षीर ऊपरत माजबाट आरक्षी थानार ओसिर विरुद्धे एक अभियोग उत्थापन होइछे और केने धरणे कि घटना संघटित होइछिल हे आमि जथेष्ट नकओ परियालर लोके कि कैसे आपोनालोके शुनक এখন মই দোকান বহি আছিল দোকান বহি থাকা টাইমত রাজা ইসাদ আহিলে সিভিল ড্রেসত আহি পিনে রাজা ইসাদ আর বিশ্বজিৎ সূত্রধর আর কমল দেউরি তিনজন আহিলে আহি পিনে মাছবাট থানার হয় ইয়তে আহি পিনে মো দোকানত সোমালে দোকানত সোমাই পিনে মোক উঠাই লৈ গল অলপ নামটো সুধিলে নামটো সুধি পিনে কৈছে বোলা থানালৈ বোলা বুলি কৈ পিনে দোকানত এক গুচা মাৰিলে আৰু পেটত লাট মাৰিলে মাৰি পিনে গাড়ীত সোমাই পিনে মোক লৈ গল থানালৈ থানালৈ লৈ পিনে লকআপত ভিতৰত সোমাই পিনে মাৰিছে ঠিকছে আপোনাক মোক ৰডেদি মাৰিছে আৰু পিষ্টল দি পিনে মাৰিছে বাৰে বাৰে মাৰিছে কাণত পিষ্টল দি পিনে মোৰ তেজ ওলাই গৈছে আৰু গোটেই শৰীৰত মাৰিছে আপোনালোকে চাব পাৰে আৰু দেখ অসুস্থ মানে মোৰ পেট বিষ হৈ আছে কাণৰ প্ৰব্লেম হৈ আছে মই লেফ্ট ছাইডৰ কাণেদি অলপ কম শুনা পাই আছোঁ তুমি কি কৰি আছো তেজপুৰ মেডিকেল কলেজ হয় পইচাও লৈছে আৰু মোক মাৰিছে বহুত বেয়াকৈ মাৰিছে মানে মোৰ পৰা পঞ্চাছ হাজাৰ টকা ল'লে মোক এৰিবৰ কাৰণে পইচা ল'লে ওচৰে কৈছে এইবোৰ কথা বাহিৰত যদি কয় তেতিয়াহ'লে মোক বেলেগ কেছত ফাঁচাই পিনে জিন্দগী ভৰৰ কাৰণে জেলত থৈ দিব আৰু ভৰি হাত ভাঙি দিব আৰু আপোনালোকে দেখা পাব পাৰে যে মোক ইয়াত মাৰিছে গোটেই শাৰীৰত আৰু এনেকুৱা এনেকুৱা জেগাত মাৰিছে মই দেখাব নোৱাৰোঁ কেমেৰাৰ আগত অশ্লীল ভাষা বহুত তাৰ মুখৰ পৰা খালি এনিটাইম মানে বহুত বেয়া বেয়া ভাষা ওলায় সেইবোৰ ভাষা মই এতিয়া ঘৰত দিব নোৱাৰোঁ নহ'লে মই ক'ব পাৰিলোঁ হয় আপোনালোকক কিন্তু ইমান মানে লেতেৰা লেডিজৰ আগতো কয় সিহঁতে মোৰ মাৰ ওচৰতো ইমান বেয়াকৈ কৈছে বহুত বেয়া বেয়া ভাষা কৈছে সৰু এটা বেবী আছে বেবীৰ আগতো বহুত বেয়াকৈ কৈছে না মানে কোনো ধৰণৰ মানে ৰেহেম দেখুৱা নাই আৰু উঠাইছিলে পিছত চাগে কিন্তু মোক আগত উঠাইছিলে ফাৰ্ষ্টত ওঠৰ তাৰিখে আপোনাৰ শিৱ পূজা আছিলতো গতিকে দুটামান আঢ়ৈটামান বজাত মানে পুলিচ আহিলে আমাৰ থানাৰ আৰক্ষী হৈছে আৰু কমল দেউৰী আৰু বিশ্বজিৎ উত্তৰধৰ আহি ল'ৰাটো শিৱ মন্দিৰত বহি আছিলে শিৱ মন্দিৰত বহি থকাৰ পিছত আমাৰ দোকানত নামিলে দোকানত নামি ল'ৰাটোক ক'লা যে বিকি বৰা কাৰ নাম তো সি দৌৰি আহিলে মন্দিৰৰ পৰা আহি ক'লা যে বিকি বৰা মোৰ নাম তাৰপিছত দোকানৰ ভিতৰলৈ সোমাই লৈ গ'ল দোকানৰ ভিতৰত সোমাই লৈ যায় উঠি পেলাই তাৰপিছতে ক'লা যে তুমি এই তুমি হেৰি কি কৰি আছা মন্দিৰ কি কৰি আছা সি কৈছে নাই মন্দিৰত এনেই বহি আছোঁ সেনেকুৱা কৰি বিশ্বজিৎ সূত্ৰ ধৰে তাৰ মোবাইলটো পকেটৰ পৰা ওলাই এটা পুৰিয়া এটা সোমাই দিছে পকেটত সোমাই দি উঠি পিছত এওঁক কৈছে অঁ ছাৰ পালোঁ অচিক কৈছে বিশ্বজিৎ সূত্ৰ ধৰা পাই উঠি তেওঁক তেখেতক তাতে অচিয়ে পেটত লাট মাৰিছে লাট মাৰি উঠি পিছত আৰু তাতে দুই থাপৰ মাৰিছে তাত দেখা মানুহবিলাকে কৈছে তাত দোকানীবিলাকে তাৰপিছতে থানালৈ লৈ গুচি গ'ল থানাত দৰ্জা চৰ্জা বন্ধ কৰি লৈ যেতিয়া এওঁক মানে পূৰা পোহৰ কৰিছে এওঁ তাতে চিঞৰি আছে থানাত ৰদেদি কোবাইছে কমল দেউৰী ৰদেদি কোবাইছে কমল দেউৰী পূৰা ন্যায় হ'ব লাগে
কমলদৰে ৰডেদি কৈছে তাৰপিছত অচিয়ে পিষ্টল দি মাৰিছে আৰু পিছত সূত্ৰ ধৰে এক ডিঙিত টেপা মাৰি বগৰি লৈছে আমি মাৰি পেলালোঁ আমাক একো কৰিব নোৱাৰা বুলি মানে ভাবুকি দিছে তাৰপিছত এওঁক যেতিয়া ভাবুকি দিছে তাৰপৰা মোক ফোন কৰলা এই টাউনৰ পৰা যে এনেকুৱা আপোনাৰ ল'ৰাটোক অত্যাচাৰ কৰিছে আপোনালোকে আহিব লাগে এওঁক মোবাইল ফোন ধৰিব নিদিয়ে নিদি উঠি কি কয় মই টাইম মঞ্চৰ মানুহ মোক মানে তাতে জনাইছে টাইম মঞ্চ অচিয়ে কৈছে মই টাইম মঞ্চৰ মানুহ মই স্পীক কেৰেপ নকৰোঁ মই শ্বুট কৰি দিব পাৰোঁ মই শ্বুট কৰিলোঁ মোক একো নহয় তাৰমানে ভাৰতবৰ্ষত এই ৰাজা ইছাতৰ নিচিনা তাৰমানে পুলিচ বিষয়া আৰু কোনো নাই তাৰমানে তেওঁ টাইম মঞ্চৰ বহুত ডাঙৰ অফিচাৰ তাৰমানে চিবিএতকৈ ডাঙৰ তেওঁ চিবিএতকৈ ডাঙৰ তাৰপিছত কৈছে যে মোৰ ফেমিলিক পঠাই দিলোঁ মোৰ দাঁতৰ বিষ এতিয়াও মোৰ দাঁতৰ বিষ মোৰ প্ৰেক্সিচন আছে মই দেখাই দিব পাৰোঁ মোৰ দাঁতৰ বিষ ডক্টৰে এদিন কৰোণা ভাইৰাছৰ কাৰণে নাচালে মোক তেজপুৰৰ পৰা মই আকৌ ঘূৰি আহিলোঁ অহাৰ পিছত মোক কি কৰিলে যে মোক যাব নোৱাৰিলোঁ নোৱাৰাৰ কাৰণে মোক ঘৰৰ ফেমিলিহঁত যোৱাৰ পিছত কৈছে যে 1,00,000 টকা লৈয়া আৰু নহ'লে চালান দিম আৰু তাৰপিছত মানে ক'লা যে 30,000 টকা দিলা দিয়াৰ পিছত নাই নামা নাই নামানাৰ পিছত পইচা দলি মাৰি দিছে মোৰ বোৱাৰী ঘাট দলি মাৰি দিয়াৰ পিছত মই ক'লোঁ যে পইচাৰ ল'লে আপোনালোকে ইমান কিয় মাৰিব লাগে আমাৰ ঘৰৰ মানে ক'লা আৰু বৰ মাৰিব কিয় লাগে হাই কথা নক'বি মানে অসভ্যালি কথা তেওঁ এটা অফিচাৰ হয় ইমান মুখত যে বেয়া কথা ক'বলৈ আপোনালোকৰ ওচৰত মোৰ লাজ লাগে ল'ৰাটোক এনেকুৱা পোহৰ কৈছে এতিয়া ট্ৰিটমেণ্ট চলি আছে টুমুকীত আৰু কাণেদি নুশুনে গতিকে আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি ৰাজা ইচ্ছাত কমল দুইমাৰী এই কমল দেউৰী আৰু বিশ্বজিৎ সূত্ৰ ধৰক ছাছপেণ্ড কৰিব লাগে আৰক্ষী অধীক্ষকৰ দ্বাৰা আপোনালোকৰ চেনেলেদি তেওঁক ছাছপেণ্ড কৰিব লাগে পইচাটো মোৰ বোৱাৰী সোণৰ গহনা বন্ধক দিছে সোণৰ গহনা বন্ধক দি ৰাতি 11টা বজাত পে'মেণ্ট কৰিছে আৰু পে'মেণ্ট কৰি থৈছে ফটকত যা আৰু যদি কোনোবা মিডিয়া চিডিয়া কোৱা বোৱাৰী কৈছে যে হত্যা কৰিম মাৰি কিনে দিলে মই টাইম মঞ্চৰ মানুহ হত্যাৰ ভাবি কৰিছিলে তেওঁ গৈছে আমি গুলী মৰাৰ পিছত আমাক একো কৰিব নোৱাৰা তেওঁ এনেকুৱা কথা কৈছিল পইচা দিয়া কথা যদি কোৱা নহয় মই মিডিয়াক যদি কোৱা নহয় মই গুলী মাৰি পেলাই মই অল কাউণ্টাৰ কৰি দিম মোৰ মোক একো কৰিব নোৱাৰা মই টাইম মঞ্চৰ মানুহ সেইটো অচিয়ে কৈছে ৰাজা ইচ্ছাত আৰু কমল দেউৰী তেওঁ তেওঁ এওঁলোকৰ আপোনাৰ 7 বছৰ হৈ গ'ল ইয়াত থকা তেওঁলোকে গোটেই দুইজনে বিশ্বজিৎ সূত্ৰধৰ আৰু কমল দেউৰী এওঁলোকে তাৰমানে গোটেই 2 নম্বৰী কাম গণ্ডগোলটো তেওঁলোকে লগ হয় গতিকে আপোনালোকৰ চেনেলেদি মই থৰে দিওঁ গতিকে ন্যায় পাব লাগে তেওঁ এনেকুৱা গুলী মাৰিম বুলি কৈছে গতিকে ন্যায় পাব লাগে আৰক্ষী অধীক্ষকে এতিয়ালৈকে বৰ্তমান কোনো একশ্যন লোৱা নাই গতিকে আপোনালোকৰ চেনেলেদি যাতে ন্যায় পাব লাগে আৰু তেওঁ ইয়াৰ পৰা ছাছপেণ্ড হ'ব লাগে এই 3জন তাৰমানে মোৰ এইখিনিয়ে বক্তব্য আপোনালোকক মই বহুত হেৰি কৰিলোঁ গতিকে আপোনালোকে মোক এইটো কৰি দিব লাগিব আপোনালোকৰ চেনেল সেইদিনাখন মা আৰু মই বিবিটোক লৈ পেলাই থানাত গৈছোঁ ছাৰে লগ কৰিব দিয়া নাই সেইদিনাখন তাৰপিছত ৰুমলৈ মাতিলে ছাৰে ৰুমত মাতি পেলাই ক'লে মোক 1,00,000 টকা দিলে মই তোমাৰ হাজবেণ্ডক এৰি দিম বুলি কৈছিলে অচি ছাৰে কৈছে ৰাজা হয় মাজত থানাৰ অচিয়ে কৈছিলে 1,00,000 টকা বিচাৰিছে মই কৈছোঁ ছাৰ 1,00,000 টকাটো দিব নোৱাৰোঁ আমি দুখীয়া মানুহ হয় তেওঁ ক'লে ইয়াৰ পৰা ওলাই যোৱা ৰুমৰ পৰা ওলাই যাওক বুলি কৈ বহুত অশ্লীল ভাষা কৈ গালি পাৰিছে 20 কেজি মালৰ লগত চালান কৰি দিম বুলি কৈছে মোৰ হাজবেণ্ডক ছাৰ আমিতো 1,00,000 টকা দিব নোৱাৰিম বুলি কৈছোঁ পিছত ৰুমৰ পৰা ওলাই দিলে আকৌ মাতিলে ক'লে পিছতে 50,000 টকা দিছিলোঁ মোক 50,000 টকা লৈছে প্ৰথমতে মই 30,000 টকা দিছোঁ মোৰ গাত মাৰি দিছে 30,000 টকা হয় এইটো মাছৰ বজাৰ পাইছা নেকি ওলাই যোৱা ৰুমৰ পৰা বুলি কৈছে পূৰা পইচা আনিলেহে এৰি দিম পিছত পিছত মই 50,000 টকা দি পেলাই হাজবেণ্ডক এৰাই আনিছোঁ মোৰ হাতৰ ডিঙিৰ কাণৰ সোণৰ গহনা চব বন্ধক দি পেলাই মোৰ হাজবেণ্ডক ছাৰক দি পেলাই পইচা হাজবেণ্ডক এৰাই আনিছোঁ হয় ৰাতি দিছোঁ 11টামানত 11:30টামানত হাজবেণ্ডক ওলাই আনিছোঁ টোটেল মই 50,000 টকা দিছোঁ ছাৰক নাই মানাই কৈছে 3 বা 4 বাৰ মানে মই গৈ পেলাই 50,000টো দি পেলাই হাজবেণ্ডক আনিছোঁ নাই পোৱা বহুত মাৰিছে মাৰিছে যদি পইচাটো কিয় লৈছে সেইটো আমাক ন্যায় লাগে তো মাৰিছে যদি টকাটো লৈছে টকাটো ল'লে তাক মাৰিব নালাগিছিলে তো ছাৰে কোন কি দুখত মাৰিছে সেইটো আমাক ন্যায় লাগে সৰু এটা মোৰ বেবী আছে বেবীটো ইমান কান্দিছে তেনেহ'লে ছাৰে মানা নাই জনাইছোঁ এছ পি ছাৰক জনাইছোঁ মই ইনকোৱাৰি কৰিম বুলি কৈছে হয় 20 কেজি ভাঙৰ কেছত তাক চালান কৰি দিম বুলি কৈছে হাত ভৰি ভাঙি চালান কৰি দিম আৰু মোক হয় 1,00,000 টকা খুজিছিলে তেতিয়া কৈছে মোক পিছত কৈছে বাহিৰত এইটো কথা নজনাব জনালে তোমাৰ হাত ভৰি ভাঙি দিম বুলি কৈছে মোক হয় মোকো ধমকি দিছে হাত ভৰি ভাঙি দিম মোৰ হাজবেণ্ডকো কৈছে হাত ভৰি ভাঙি চালান কৰি দিম বুলি কৈছে সেইটো কাৰণে আমাক বাধ্য হৈ 50,000 টকা দিবলগীয়া হৈছে ছাৰক হয় গহনা বন্ধক দি ছাৰক 50,000 টকা দি হাজবেণ্ডক আনিছোঁ তাতে থানাত লৈ গৈছিলে
বিনা দোষা ছাৰ হাতত নি পেলাই মোৰ ল'ৰাটোক বহুত অত্যাচাৰ কৰিছে, বহুত মাৰিছে, একদম কাণৰ বাতি এজুলাইছে, ভৰি ফাটাই দিছে, ৰতে দি মাৰিছে। পিছতহে গম পাওঁ, প্ৰথমতেতো আমাক সোমাবলৈ দিয়া নাই, গমো পোৱা নাছিলোঁ। তাৰপাছত ছাৰৰ ওচৰত জোৰ জবৰদস্তি গ'লোঁ, যাব সোমাবই দিয়া নাছিলে। তাৰপাছত যোৱাৰ পাছত ছাৰক ক'লোঁ, ছাৰ মোৰ ল'ৰাই কিয় অপৰাধ কৰিছে, মোৰ ল'ৰাৰ যে আপোনালোকে এনেকুৱা শাস্তি দিছে মই শুনা পাইছোঁ। ছাৰে ক'লে যে শাস্তি দিছোঁ কিয় দিছোঁ সেইটো কথা তোমাৰ জনাৰ দৰকাৰ নাই, কি তোমালোকক পইচা আনিছা নাই, যদি ল'ৰা নিব লাগে টকা লাগিব 1,00,000 টকা বুলি ক'লে। তেতিয়া অচি ছাৰে কৈছে, তেতিয়া মই ক'লোঁ, ছাৰ আমি দুখীয়া মানুহ, আমি ক'ৰ পৰা 1,00,000 টকা দিম, মোৰ ল'ৰাই কিবা যদি ভুল কৰিছে মাফ কৰি দিয়ক। নাই মই মাফ চাপ নকৰোঁ, 1,00,000 টকা আনা, তেতিয়াহে ল'ৰা ল'ব পাৰিব, নাহিলে ল'ৰা মই এতিয়া 1 ঘণ্টাৰ ভিতৰত চালান কৰি দিম বুলি কৈছিলে। তেতিয়া মই বহুত মানে মিনতি কৰিছোঁ ছাৰক যে মোৰ ল'ৰাটোৱে এৰি দিওঁ আৰু কোনোদিন এনেকুৱা ভুল নকৰিব বুলি। নাই ছাৰে নামানিলে, গতা মাৰি মোক খেদি দিব দিলে, গতা মাৰি দি সিহঁতক ওলাই দি বুলি কৈ পেলাই বহুত অশ্লীল ভাষা কৈ পেলাই মোক আৰু মোৰ বয়টোক ওলাই দিলে। পিছততো টকা লাগে, মই টকা বিচাৰি বিচাৰি ক'তো পোৱা নাই, 30,000 টকা পালোঁ। 30,000 টকা লৈ গ'লোঁ ছাৰৰ ওচৰত, ছাৰক ক'লোঁ, ছাৰ 30,000 টকা লৈ আহিছোঁ, ইয়াত মাছৰ বজাৰ পাইছা নেকি তোমালোকে, 30,000 টকা লৈ আহিবা, 50,000 টকা যদি আনা তেতিয়া তোমাৰ ল'ৰা লৈ যাব পাৰিবা বুলি কৈছে। হয় ছাৰ, তাৰপিছত 50,000 টকা ক'ত পাম ছাৰ, আমি ইমান দুখীয়া মানুহ। পাছত মই মোৰ নাতিয়েকক লৈ পেলাই থানাতে বহি থাকিলোঁ, মোৰ বোৱাৰী ঘৰত আহি সোণৰ খাৰু, ডিঙিৰ খাৰু, চেইন এইগিলা নি পেলাই বন্ধক দি 50,000 টকা ছাৰে 11টা বজাত 50,000 টকা দিছে, তেতিয়া ছাৰে এৰি দিছে। এৰি দিয়াৰ পাছতো ছাৰে ইমান ব্যৱহাৰ বেয়া কৰিছে যে তোমালোকৰ ল'ৰা লৈ যোৱা আৰু টকা কাৰোবাক যদি জনোৱা তেনেহ'লে তোমালোকৰ দিগদাৰ আছে বুলি বহুত মানে বেয়া ভাষাৰে বহুত অত্যাচাৰ দিছে। এতিয়া আমি বিচাৰোঁ মোৰ ল'ৰাক যে ইমান মাৰিছে ছাৰে, সেই মোৰ ন্যায় লাগে, আৰু মোৰ টকাখিনি যে লৈছে আমি দুখীয়া মানুহ, সেই টকাখিনি মোক ঘূৰাই লাগে। হয় ছাৰ, যৌতুকৰ হয় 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 য'ত সেয়া দি মই ফালে মোৰ ল'ৰা এৰাই আনিব লগা হ'ল। জনাইছোঁ এছ পিক, জনাইছোঁ এছ পি এছ কৈছে ছাৰে যে মই কিবা এটা চাম বুলি কৈছে। মই বিচাৰোঁ এই অচি ছাৰজন ইয়াৰ পৰা যাব লাগে, ছাচপেণ্ড কৰিব লাগে, আৰু হৈয়ে থাকে আৰু কমল দেউৰী আৰু বিশ্বজিৎ ভূতধৰ সেই দুজনো তিনিজন যাবই লাগে, ইয়াৰ পৰা ছাচপেণ্ড কৰিব লাগে। এয়া আছিল অসম আৰক্ষীৰ বিৰুদ্ধে এক ভয়ংকৰ অভিযোগ পৰিয়ালৰ। আৰু কিন্তু এই সম্পৰ্কত মাজবাট থানাৰ অচিগৰাকী কি কৈছিল সেই মন্তব্য আমাৰ হাতত আছে, সেই মন্তব্য আমি আপোনালোকলৈ আগবঢ়াম। আৰু আৰক্ষীৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ উত্থাপন হৈছে, অভিযোগ উত্থাপন হোৱাৰ পাছতে এতিয়া আৰক্ষীয়ে কি কৈছে, আৰক্ষীৰ মন্তব্য আমি শুনাই লৈছোঁ। কমপ্লেইন আছিলে যে তেওঁ মানে সেই অঞ্চলত এখন দোকান দি সৰু সৰু ল'ৰা কিছুমানক তেওঁ দোকানত বহুৱাই তেওঁ মানে গাঞ্জা ভাংজাতীয় বস্তু নিজে সেৱন কৰে আৰু বেলেগক খুৱায়ো। তো সেইটো মানে হিচাপে আমি এটা কমপ্লেইন পাই তেওঁৰ দোকানত আমি চাৰ্চ কৰিলোঁ। আৰু দোকান চাৰ্চ কৰোঁতে আমি তেনেকুৱা গাঞ্জা তেওঁ তাত পোৱা নাই, কিন্তু গাঞ্জা খোৱা সৰু চেলিম এটা পাইছোঁ আৰু কিছু গুড়ি মাটিত পৰি আছে আৰু এনেকুৱা গাঞ্জা গুড়ি কৰা এটা বস্তু কিনিবলৈ পায় ফ্লিপকাৰ্টত, তেনেকুৱা এটা আমি বস্তু পাইছিলোঁ। তো সেইমতে আকৌ তাৰপিছত আৰু দুখন আমি দোকান আমি চাৰ্চ কৰিলোঁ, তাতো আমি তেওঁলোকক ক'লোঁ, তেওঁলোকে নিজেও গাঞ্জা খায়, কিন্তু তেনেকৈ আমি কোনো কেছ ল'ব পৰা হিচাপৰ মানে গাঞ্জা এমাউণ্ট তাত আমি পোৱা নাছিলোঁ। আকৌ তেওঁলোকক থানালৈ অনা হ'ল, সোধপোছ কৰিলোঁ, কৰি পিছত তেওঁলোকক আমি নিশালৈ এৰি দিলোঁ ঘৰৰ মানুহ মাতি আনি। নাই নাই, সেইটো আমি প্ৰহাৰ কৰা নাই, তেওঁক আমি স্বাস্থ্য বিষয়া কৰাইছোঁ, মেডিকেল ৰিপৰ্ট চাব পাৰে। নাই লিখিত নাই, কিন্তু আমাৰ অৰেল আছিলে, আমাৰ এইটো এণ্ট্ৰি কৰি থোৱা আছে। অঁ পাৰি দিম, আছে আমাৰ ৰেকৰ্ডত আছে, মই এইটো লাগিলে অফিচিয়েলি ক'ব পাৰিম, এতিয়া মই ক'ব খোজা নাই। দুজন ব্যক্তি আমাক জনাইছিলে, এজনে আগতে জনাইছিলে, এজনে সিদিনা ফোনত কৈছে যে সেই অঞ্চলত লাগিলে মই ডেফিনেটলি লাগিলে মই কৰিম, কিন্তু মই এনেকৈ ক'ব নাই, এইখন মুকলি মঞ্চত মই ক'বলৈ বিচৰা নাই, যদি লাগে এইটো মই থ্ৰু প্ৰপাৰ চেনেল মই ক'ম, একো নাই, কাৰণ তেওঁলোকে আমাক জনাইছে কাৰণে মই একশ্যন লৈছোঁ। নাই এইটো সম্পূৰ্ণ মিছা কথা, আমি তেওঁৰ পৰা এটকাও লোৱা নাই, লোৱা কথাই নাই। আমি তেওঁক পিছত তেওঁৰ গাৰ্জেন আহিছে, গাৰ্জেন আহি ৰিকুৱেষ্ট কৰিছে, তাৰপিছত আমি তেওঁক সোধপোছ কৰি ভৱিষ্যতে এনেকুৱা নকৰিবলৈ আমি তেওঁক এজ পাৰ প্ৰচিডিউৰ আমি তেওঁক গাৰ্জেনক চম্ঝাই দিছোঁ। তেওঁ নিশাই দিছোঁ আমি মোটামুটি 8টা বজাত, তাৰিখটো 18 তাৰিখ হয়।
মিছা কথা এইটো একদম সম্পূর্ণ ভিত্তিহীন কথা। আমি তেওঁলোকৰ গাৰ্জেন আহিছে, গাৰ্জেনে সমজি নিছে। আমি এটা কথা কৈছোঁ তেওঁক যে আপুনি ভৱিষ্যতে এনেকুৱা কামৰ পৰা বিৰত থাকিবলৈ ক'ব। চাওক, তেওঁলোকে ক'ব পাৰে কোৱাটো, তেওঁলোকৰ কথা কোৱাত অধিকাৰ আছে, তেওঁলোকে ক'ব পাৰে। তেওঁলোকে ক'লে সব কথা যে মই উত্তৰ দিব লাগে বুলি কোনো কথা নাই, তেওঁলোকে ক'ব পাৰে। জানো, দেখাওক তেওঁলোকে তেতিয়াহ'লে।